দাদা বাইদেউসকল অষ্টম দৰমহা আগৰ আপোনালোকৰ দৰমহা কিমানকৈ বৃদ্ধি হ'ব সেই সম্বন্ধত ৰাষ্ট্ৰীয় মাধ্যমতে এক বাতৰি কাকত প্ৰকাশ পাইছে হয় দাদা বাইদেউসকল আপোনালোকে ঠিকেই শুনিছে সেয়েহে ভিডিঅ'টো সম্পূৰ্ণ চাব আপোনালোকে জানে যে অষ্টম দৰমহা আগৰ কাম কাজসমূহ চলাই নিবৰ কাৰণে ইতিমধ্যেই অষ্টম দৰমহা আগৰ সেই ৰিক্ৰুইটমেণ্ট প্ৰচেছ আৰম্ভ হৈছে আৰু তিনিজনীয়া কমিটিৰ প্ৰতিবেদন দাখিল কৰিব আৰু তাৰ প্ৰতিবেদনেই বৰ্তমানৰ মূল্যবৃদ্ধিৰ লগত সংগতি ৰাখি লগতে বৰ্তমান সময়ত ন্যূনতম দৰমহা কিমান হ'ব তেওঁলোকে সেয়া চালি জাৰি চাব আৰু ফিডমেণ্ট ফেক্টৰ নিৰ্ধাৰণ কৰিব ৰাষ্ট্ৰীয় পৰ্যায়তে এই বাতৰি প্ৰকাশ পাইছে আৰু এয়া চাওক এই বাতৰি কাকতৰ ভিত্তিত এক দশমিক শূন্য ন বৃদ্ধি পাব আৰু ফিডমেণ্ট ফেক্টৰৰ দ্বাৰা আপোনালোকৰ বেছিকৈ দিগুণ বৃদ্ধি হ'ব আৰু আপোনালোকৰ দৰমহা আৰু পেঞ্চনো বৃদ্ধি হ'বলৈ গৈ আছে তো দাদাবাদ্যসকল ভিডিঅ'টো ইমানেই আছিল সেয়েহে কৰ্মচাৰীসকলৰ প্ৰতিটো শেহতীয়া খবৰৰ বাবে লাইক এটা দি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ